जो गाए दिल मेरा पर तुम सुन ना पाए हमारी बात होए होए ओ चुरा। हेलो फ्रेंड्स, वेलकम बैक टू माय चैनल। तो आज फाइनली खेल दिन नहीं गोल, तो आज ही होते हमारा खेल क्रिकेट माने एलटी बकुल बड़ा प्रीमियर लीग हो आज हम यम पर तो होलो आई जे आज एकदम पर आती बाबा पूरा बटर बे होले लेकिन इटा फाइनली सब रोड लाग गेले फील्ड तक मानु पूरा हो गसे तो जे कागज सब होले काके मिले आही आसु तो इटा होबो दुनिया के खेल तो सांगे फील्ड पर खेल खराब हो ना अपन लोगन दुखन तो एकदम पर साइड हो दुनिया के खेल तो एकदम पर दुनिया के वीडियो साइड हो तो एफिल हमार खेल पर दे हमार विशेष काम कोई আছে या सक तो एफिल दे या किबे भी होले सक एफिल ए एतु गान लगा लिया इटा मु कॉपीराइट लगा आंबो जाबो एफिल हमार खेल पर अपन लोग व्यू दिखाओ भी दे सक ओ देखि खाजो एतु सक हमार भाईटी एफिल सक एतु केनुका स्टाइल आसे बाउंड्री दिया होसे बुरो कोना कने एगु काम न होले इटा तो या দেখা যাবে খেল কি হয়ে আছে আপনার সাথে ভালো বাবা যে একদম কি হবো কালি আর কি হবো তো কালি বিহু করবো কালি বিহু পাঁচ দিন তো দেখো আসো রূপ আপনার আমার ফিল্ডের অবস্থা সব কি এইটো কাইলে দিম কাইলে কাইলে দিলে তো আহিব ফিল দিম এফালে আমার বগাদ্দা আছে বগাদ্দা খেল হবগে না হব এফালে আজি আমাৰ বিশেষ দায়িত্ব দিয়া আছে মিগাংক কমেন্টি কাৰণে এফালে আমাৰ ডায়নাৰ মাইকৰ দায়িত্ব আছে আমাৰ পলাশকি দায়িত্ব আছে ই খিচি দায়িত্ব আছে খিচি মেনেজমেণ্টৰ দায়িত্বত এফালে আমাৰ ভাৰ্গৱ আছে এফালে আমাৰ দীপ আছে দীপ কি কি দায়িত্ব আছে তুমি বালিগুহিয়া দায়িত্ব আছে বকুণ্ডিলা বালিগুহিয়া বুলি কব তুমি তাৰপৰা মই আছো কি দায়িত্বত মই মানে আছিলোঁ দায়িত্ব মানে মই ভাৱ হেৰিয়ৰ আছিলোঁ কি আছিলে এইটো টেকনিকেল ভাগৰ আছিলোঁ মই টেকনিকেল ভাগৰ কাম নাই আমাৰ খেল ভাগলৈকে কাম আছিলে বাকীখিনি আছে এইফালে চব ফিল্ডৰ দিয়া কাম চলি আছে পুৰা অঁ এইফালে আমাৰ ডিপজুটি আছে হুলস্থুলকা হুলস্থুলকা দায়িত্ব ৰণ্টু কি ৰণ্টু মালিকহে দায়িত্ব আছিলে চক একদম পুৰা ফিল্ডত আমাৰ কমিটি বক্সৰ ভিতৰত লাগে মানুহ আহি পাহি নাই খেল আৰম্ভ হ'ব কেতিয়া নাজানো কাইলৈ হ'ব চাগে খেল আজি অলপ হ'ব আজি দুদিনৰ পৰা খেলা ইমান খেল নহ'ব চাগে চাই আমাৰ ক্ৰিকেট খেলৰ প্ৰেক্টিচ হৈ আছে ৰ'ব জুম কৰি ঢুকাইছো ধৰক আমাৰ ধুনীয়াকৈ হৈ আছে খেল আৰম্ভ হোৱা নাই কিন্তু এতিয়ালৈকে আমাৰ প্ৰেক্টিচ হৈ আছে আমাৰ যে কমিটি অঁ আমাৰ কমিটিত বিশেষ দায়িত্বত আছে আমি গাংক অশেষ অশেষ ধন্যবাদ তথা আন্তৰিক কৃতজ্ঞতা স্বীকাৰ কৰিছো। উদ্বোধনী অনুষ্ঠানত পোনপ্ৰথমে আমি আজি তেওঁক সম্বৰ্ধনা জনাইছে আমাৰ সন্মানীয় নবীন শইকীয়া ডাঙৰে ধন্যবাদ সকলোকে এটি হাত তুলি ওঠৰটা প্লেয়াৰ আছে মনিকা হাজৰিকা লক্ষী বৰুৱা প্ৰণৱ শইকীয়া জিন্তু বৰা ক্ষীৰোদ মুদৈ কালীচৰণ বৰা বিতুপন শইকীয়া নৱজ্যোতি শইকীয়া আৰু কাকলাম আৰু মিথুন শইকীয়া আৰু যদি নাম খোৱাব থাকি গৈছে আমাৰ ঋতু সচিন আছে তেওঁৰ নাম আমি অন্তৰ্ভুক্তি কৰাবৰ কাৰণে অনুৰোধ কৰিছো। একদম পুৰা খেল আৰম্ভ হ'ব দুটা বলত দুটা ছিক্স লগাইছে ধনমণি শইকীয়া তো এতিয়া আমাৰ নিশক আৰু উয়াম্পাৰ মাজত হৈ আছে তো উয়াম্পাৰ ফাৰ্ষ্ট বেটিং কৰিছে একদম পুৰা ধুনীয়াকৈ ভিডিঅ'টো চাই থাকিব একদম পুৰা এয়া বাদে আমাৰ ক্ষীৰোদ মুদৈ যাবলৈ ৰখি আছে এইফালে ক্ষীৰোদ মুদৈ বুলিয়ে কৈছো
Kenapa sih? Kenapa sih? Kenapa sih?